মোৰ লগত আছে আমাৰ কাইয়ে আছে অচিনী দলে কাইয়ে আছে আৰু এফালে আছে আমাৰ দুলিয়া বিনন্দ ইন আৰু আছে এফালে আমাৰ মণিলাল কাক এফালে ধুলিয়া কবি হাতত আছে গগনা আৰু লগত আছে মোৰে ভণ্টি বৰ্ষা আমি আজি এনেই মানুহৰ জীৱনত কিছুমান কাম কৰিবলৈ খুব হেঁপাহ থাকে আমি ইমান পপুলাৰ শিল্পী নহয় বা ইমান ছিংগাৰ নহয় কিন্তু গাবলৈ কিছুমান মন থাকে সেইকাৰণে কিছুমান কাম মৰাৰ আগতে কৰি যোৱা ভাল যাতে জন্মৰ আগত ক'বও পাৰোঁগৈ আমি কিবা এটা কৰি আহিলোঁ বুলি নিজৰ প্ৰতিভা অকণমান যিটো ভগৱানে দিছে সেইখিনি দেখুৱাবৰ কাৰণে সুবিধা অকণমান কৰি দিছে অচিনী দলে দাদাই সেইকাৰণে তেখেতসকলক বহুত বহুত ধন্যবাদ আমি সকলোৱে এতিয়া এটি গীত বাণীবদ্ধ কৰি পেলাই নাজিৰা বালিপাৰা ষ্টুডিঅ'ত বাণীবদ্ধ কৰি পেলাই সকলোৱে জিৰাই আছিলোঁ ভাবিলোঁ যে আমি এনেই জিৰাই থকাতকৈ আমি এটি লাইভ কৰি দিওঁ সকলোলৈ চাৰিওফালে এতিয়া বহুত ঠাণ্ডা পৰিছে আমাৰ এখোজ দুখোজকৈ মাঘৰ বিহু আহি আছে সেইকাৰণে আমি ভাবিছোঁ এতিয়া এনেকৈ থাকোঁতেই এটি ঐনিতম গাই শুনাওঁ সকলোৱে আমাৰ দুয়োজনে আছে ভাল অসমৰ প্ৰসিদ্ধ ঢুলীয়া এফালে আমাৰ অচিনী দলে দাদা আছে শ্ৰোতা এখন মিচিং সমাজৰ হীৰা এক্টৰ হয় সকলো ফালৰ পৰা তেওঁ পৰিপূৰ্ণ চ' আপোনালোক সকলোলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু যাতে আমাৰ এই ভুলে শুদ্ধই গোৱা অন্যতম গীতা যাতে শুনি থাকে অকণমান নিজকে ৰিফ্ৰেছমেণ্ট কৰিবৰ কাৰণে আমি এতিয়া গান অন্যতম এটি গাবলৈ লৈছোঁ আজি ৰাইজে কথা পাতি পাতি আমি গাই থাকিম নহয় জানো বাৰু ঠিক আছে এতিয়া আৰম্ভ কৰোঁ তেনে Thank you.
বহুদিন বহুত ভাল পাওঁ লাগিব গীত, এইটো কুঞ্জলতা বাৰীৰ গীত বহুত ভাল পাওঁ। আমাৰ ঘৰৰ চবেই গীতটিকে গায়। গান গোৱা বুলি ক'লে